গুড মৰ্ণিং, জয় হিন্দ, জয় ভাৰত। স্বাগতম জনালো ডিফেন্স আসাম ইউটিউব চেনেললৈ। সব ভনীভিসকল, এটা বহুতে ভাল খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। ফাইনেলি BSF বৰ্ডাৰ ছিকিউৰিটি ফৰ্চৰ ফালৰ পৰা নতুনকৈ পুনৰ পদ মুকলি কৰা হৈছে। ইতিমধ্যে অফিচিয়েলি নটিফিকেশ্যন আহি গৈছে আৰু লগতে এপ্লাই অনলাইন কৰা লিংকো এক্টিভেট কৰা হৈছে। এই পদবিলাকত এপ্লাই অনলাইন কৰিবলৈ হ'লে মেল এণ্ড ফিমেল দুয়োটা কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব। এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব, কিমান বয়স লাগিব, এপ্লিকেশ্যন ফিজ কিমান কাটিব লাগিব, হাইট কিমান লাগিব, চেজ কিমান লাগিব, সকলোবিলাকৰ ডিটেইলছ সৈতে মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাম। চ' ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেলৰ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চ' বন্ধু বান্ধৱীসকল, এপ্লাই অনলাইন কৰা লিংক আৰু এডভাৰ্টাইজমেণ্টৰ লিংক ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া আছে, গৈ পিনে আপোনালোকে চেক আউট কৰি ল'ব। যদিহে আপোনালোকে এপ্লাই অনলাইন কৰিম বুলি ভাবিছে, ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে, গৈ পিনে আপোনালোকে চেক আউট কৰি ল'ব। BSF বৰ্ডাৰ ছিকিউৰিটি ফৰ্চ ৰিক্ৰুইটমেণ্ট 2022 এপ্লাই প্ৰচেছ অনলাইন যোগেদি আপোনালোকে এপ্লাই কৰিব লাগিব। লাষ্ট ডেট এপ্লাই 6 ছেপ্টেম্বৰ 2022। টোটেল ভেকেঞ্চি আছে 323টা। জব লোকেশ্যন অল অভাৰ ইণ্ডিয়া। পোষ্ট নেম হেড কনষ্টেবল আৰু ASI ষ্টেনোগ্ৰাফি। আৰু অফিচিয়েল ৱেবছাইটৰ নাম হৈছে recruitment.bsf.gov.in। আৰু লগতে আপোনালোকে বয়সৰ সময়সীমা লাগিব এইবিলাকত এপ্লাই কৰিবলৈ 18 বছৰৰ পৰা 25 বছৰ। আৰু লগতে এজ ইলেকশ্যনো দিয়া হৈছে ST/SCবিলাকৰ কাৰণে 5 বছৰ, OBC/MBCবিলাকৰ কাৰণে 3 বছৰ দিয়া হৈছে। নেক্সট হৈছে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন। এই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন মিনিমাম আপোনালোকে 10+2 হাই ছেকেণ্ডেৰী পাছ আপোনালোকে কৰিব লাগিব। আৰু লগতে আপোনালোকে টাইপ টেষ্টটো আপোনালোকে জানিব লাগিব। মানে আপোনালোকৰ ইয়াত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে 10+2 হাই ছেকেণ্ডেৰী পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। ছিলেকশ্যন প্ৰচেছ BSF ৰিক্ৰুইটমেণ্ট 2022 ৰিটেন এক্সাম হ'ব। প্ৰথমতে ফিজিকেল ফিটনেছ অনুষ্ঠিত হ'ব, তাৰপৰা ডকুমেণ্টছ চেক হ'ব, তাৰপৰা আপোনালোকৰ মেডিকেল টেষ্ট অনুষ্ঠিত হ'ব। এপ্লিকেশ্যন ফিজ UR OBC MOBCবিলাক 147.20 ৰুপিজ কাটিব লাগিব। যিসকল কেণ্ডিডেট SC বা ST/PWD ফেমিল হয় তেওঁলোকে 47.20 ৰুপিজ তেওঁলোকে পে'মেণ্ট কাটিব লাগিব। পে'মেণ্ট মোড অনলাইন, অনলাইন যোগেদি আপোনালোকে পে'মেণ্ট কাটিব লাগিব। নেক্সট হৈছে আপোনালোকৰ ফিজিকেল লিষ্টনাৰ টেষ্ট ফৰ দ্য পোষ্ট ASI এণ্ড হেড কনষ্টেবল। হাইটটো আসাম মেল কেণ্ডিডেটবিলাকৰ কাৰণে 162.5 চেণ্টিমিটাৰ হ'ব লাগিব আৰু ফিমেলৰ কাৰণে 150 চেণ্টিমিটাৰ হ'লেও হ'ব। লগতে ST মেল কেণ্ডিডেটবিলাকৰ কাৰণে 162.5 চেণ্টিমিটাৰ হ'ব লাগিব আৰু ফিমেল কেণ্ডিডেটবিলাকৰ কাৰণে হাইটটো 150 চেণ্টিমিটাৰ হ'লেও হ'ব। নেক্সট হৈছে পে স্কেল। পে স্কেলখিনি আপোনালোকে চাব, মই ডিটেইলছখিনি আপোনালোকক জনাই দিছোঁ। ইম্পৰ্টেণ্ট ডেটছ BSF ৰিক্ৰুইটমেণ্ট এপ্লাই অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব 8 আগষ্ট 2022। আজিৰ পৰা যিহেতু এই পদবিলাকৰ এপ্লাই ষ্টাৰ্ট হৈ গৈছে আৰু লাষ্ট ডেট 6 ছেপ্টেম্বৰ 2022। আৰু ইম্পৰ্টেণ্ট ৱেবছাইট লিংক BSF এপ্লাই অনলাইন, ইয়াতে আপোনালোকৰ অফিচিয়েল ৱেবছাইটৰ লিংক পাই যাব, এপ্লাই অনলাইন কৰাৰ লিংকো পাই যাব আৰু এডভাৰ্টাইজমেণ্টৰ ডিটেইলছো আপোনালোকে ইয়াত পাই যাব। যদিহে আপোনালোকে এই পদবিলাকত ইণ্টাৰেষ্ট হয়, যদিহে আপোনালোকে এপ্লাই কৰিম বুলি ভাবিছে, তেতিয়াহ'লে ভিডিঅ' ডেছক্ৰিপশ্যনত অফিচিয়েল ৱেবছাইটৰ লিংক দিয়া আছে আৰু লগতে আপোনালোকৰ এপ্লাই অনলাইন কৰাৰ লিংকো দিয়া আছে, গৈ পিনে আপোনালোকে চেক আউট কৰি পিনে আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব। চ' বন্ধু বান্ধৱীসকল, BSF বৰ্ডাৰ ছিকিউৰিটি ফৰ্চৰ ফালৰ পৰা যি ASI ষ্টেনোগ্ৰাফি এণ্ড হেড কনষ্টেবল মিনিষ্ট্ৰীৰ ফালৰ পৰা যি পদ মুকলি কৰা হৈছিলে, সেই পদবিলাকৰ ডিটেইলছ সকলে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনালোঁ। যদিহে ভিডিঅ'টো ভাল পালে, সকলো বন্ধু বান্ধৱীকে চেক আউট কৰি দিলে। বাই, জয় হিন্দ, বন্দে মাতৰম, জয় অসম, ধন্যবাদ।